প্রতিবাদৰ চূড়ান্ত রূপ। কেরাসিন ঢালি আত্মজাহর ভাবুকি চারিটাকৈ পৰিয়ালৰ। অবশেষত প্রতিবাদক সেও মানিলে আরক্ষী প্রশাসনে। চাহ শ্রমিকৰ চারিটাকৈ পৰিয়ালৰ ভূমি উচ্ছেদ কৰিবলৈ আহি তীব্র প্রতিবাদৰ সন্মুখীন আরক্ষী প্রশাসন। চৰাইদেউ জিলাৰ মৰাণৰ মাহমৰা সমষ্টিৰ অন্তৰ্গত খটখটিত জিলা দণ্ডাধীশৰ নিৰ্দেশত চাৰিটাকৈ পৰিয়ালৰ 11 বিঘা 3 লেচা ভূমি উচ্ছেদ কৰিবলৈ আহিছিল প্ৰশাসনে। বুলডোজাৰেৰে উচ্ছেদ চলোৱাৰ পূৰ্বেই তীব্ৰ প্ৰতিবাদৰ সন্মুখীন মৰাণহাট আৰক্ষী আৰু CRPF বাহিনীৰ এটা বৃহৎ দল। বাসগৃহ উচ্ছেদ কৰিলে গেছ কেৰাচিন তেলেৰে আত্মজাহৰ ভাবুকি চাৰি পৰিয়ালৰ। প্ৰতিবাদকাৰীৰ এনে ৰূপ দেখি উভতি যাবলগীয়া হ'ল আৰক্ষী প্ৰশাসন। পিছে প্ৰকৃত ঘটনা শুনিলে আপুনি আচৰিত হ'ব। এওঁলোক কোনো বেদখলকাৰী নহয়, ভূমি চৰকাৰীও নহয়। প্ৰায় এটাই অনুৰোধ কৰিব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, যিহেতু স্বাধীন গোষ্ঠীৰ অন্যায় আৰু অত্যাচাৰ হৈ আছে ভূমিৰ ক্ষেত্ৰত, বিশেষকৈ বহুত জেগাত হৈছে আৰু এইটো হ'ব বিচাৰিছে, যিহেতু তেওঁলোকৰ মা দেউতা সৰু থাকোঁতে, মানে তেওঁলোকৰ সৰু থাকোঁতে এবিঘা মাটি কুলেষ্টাল দৰে বিক্ৰী কৰিছিলে 17,000 টকা, এইটো 10,000, 5,000, 7,000 দিয়ে তেওঁ দোকানত কৰাই চহী কৰাই পইচাটো বেলেগ উকা পেপাৰত চহী কৰাই তেওঁলোকে লৈছিল। কিন্তু এতিয়া তেওঁ কি ধৰণে কি চিটিংবাজি কৰি ক'ৰ পৰা 11 বিঘা মাটিতে দখল কৰিবলৈ লৈছে, গতিকে তেওঁলোক ঘৰ দুৱাৰ থাকিব ক'ত, ভাঙিব ক'ত। কিন্তু চাৰিজন ছাত্ৰ সন্থা আমাৰ তৰফৰ পৰা আমি এটা অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী, এটা উচিত তদন্ত হওক, ন্যায় সহযোগী তদন্ত হওক আৰু তদন্ত কৰি এইজন দুখীয়া পৰিয়ালটোক, আমাৰ চাৰিজন দুখীয়া পৰিয়ালটোক এটা ন্যায় দিয়ক। তাৰ কাৰণে আমি এই চাৰিজন ছাত্ৰ সন্থাৰ পৰা আজি এই মঞ্চৰ পৰাই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ। আমি তেওঁৰ ওচৰত যোৱা নাই, কিন্তু বৰ্তমান আমি এতিয়া যোগাযোগ তেখেতৰ লগত যোগাযোগ কৰিম, তেওঁলোকৰো আমি এখন স্মাৰক পত্ৰ দিম বুলি ভাবিছোঁ আজি তাৰিখত। তো গতিকে তেওঁ আমাক কিমান সহানুভূতি জনাব সেইটো আমি ডাইৰেক্ট মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ, যাতে এটা উচিত তদন্ত, মানে সজমিন তদন্ত কৰি যাতে মাটিডোখৰ তেওঁলোকক উচিত এটা ন্যায় পাওক আমাৰ ফালৰ পৰা। উল্লেখযোগ্য যে পৰিয়ালকেইটাৰ অভিযোগ অনুসৰি মৰাণ সমীপৰ চেপনৰ কুলেশ তালুকদাৰ নামৰ লোকজনে চাৰিটা পৰিয়ালৰ পৰা কৌশলেৰে ক্ৰয় কৰিছিল ভূমি। 1 বিঘা মাটি ক্ৰয় কৰি কৌশলেৰে নিজৰ নামত কৰি লৈছিল 11 বিঘা 1 লেচা ভূমি। ঘটনা পোহৰলৈ অহাৰ পাছতেই ক্ষোভিত হৈ পৰে পৰিয়ালকেইটা। কোনো আগজাননী প্ৰেৰণ নকৰাকৈ কুলেশ তালুকদাৰ নামৰ লোকজনে আইনী মেৰপেচেৰে অতি কৌশলেৰে চৰাইদেউ জিলাৰ দণ্ডাধীশৰ হতুৱাই উচ্ছেদ চলাবলৈ যাওঁতেই উত্তেজিত হৈ পৰে পৰিয়ালকেইটা। ইতিমধ্যে ঘটনা সন্দৰ্ভত চাহ জনগোষ্ঠীয় সংগঠনৰ সহযোগত দ্বিতীয়বাৰলৈ আদালতৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালকেইটাই। উল্লেখযোগ্য যে কুলেশ তালুকদাৰ নামৰ লোকজনে আইনী প্ৰক্ৰিয়াৰে অতি কৌশলেৰে জিলা প্ৰশাসনৰ হতুৱাই উচ্ছেদ চলাবলৈ কৈছিল যদিও পৰিয়ালকেইটাৰ তীব্ৰ প্ৰতিবাদক সেও মানি ৰহস্যজনকভাৱে উভতি যোৱাৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে মৰাণত। মৰাণৰ পৰা স্বপ্ননীল দেউৰীৰ ৰিপৰ্ট, ঈশান নিউজ।